এভরিওয়ান, স্বাগতম জানাইছোঁ মুভি চেনেলৰ আন এটা ব্লগলৈ। আজি দিনটো কি কৰোঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। আজি মানে আমাৰ কেম্পাছৰ মানুহখিনিয়ে, মানে আমি 5-6 মানুহ একেলগে থাকোঁতো, আমি গোটেইখিনিয়ে একেলগে দিনত খানা খাম বুলি ভাবিছোঁ, একেলগে এসাঁজ খাম বুলি ভাবিছোঁ। কি কি খাওঁ এতিয়ালৈকে মেনুখন ঠিক হোৱা নাই, খাম বুলি জাষ্ট ডিচাইড কৰিছোঁহে। ব্ৰেকফাষ্ট কৰিহে অকণমান ৰ'দত বহিছোঁ আৰু তেতিয়া গোটেইখিনি আলোচনা কৰি যে আজি আমি একেলগে খাম, খানা খাম। আগতে বহুত খাওঁ, তেনেকৈ বহুত দিন তেনেকৈ খোৱা নাছিলোঁ, তেতিয়া আজি খাম বুলি ভাবিছোঁ। দেখাই থাকিম আপোনালোকক, চাই থাকিব আজিৰ দিনটো আমি কি কি কৰোঁ। আজি ব্লগটো এতিয়া আৰম্ভ কৰি দিছোঁ, চাই থাকিব মোৰ ভিডিঅ'টো আৰু ভাল লাগিলে লাইক শ্বেয়াৰ কৰি দিব। আৰু আমি আজি খানা খোৱা আমাৰ খানাৰ প্ৰিপেৰেচন চলি আছে, বৈ কি কাটিছে আৰু তুমি হাতত কি লৈ আছা? মাংস মাংস মই পিয়াজ কাটিছো, মই পিয়াজ কাটিছো। হাই ভিউয়ার্স, আজি আমি পিকনিক খাইছো। আজি আমি মাইনাই সেই পিকনিকৰ ব্লগ বনাব, চাব দে খুব মজা হ'ব। এইটো ঘৰৰে, আমি ঘৰত যেনেকে থাকিলে আমাৰ খানাৰ প্ৰিপাৰেচন চলি আছে। মাইনা বৈ মাংস বনাই আছে। জলকীয়া মাৰি দিলা ন ইয়াতো, পোলাওখিনিও জ্বলা হ'ব। জ্বলা কিমান বহুত বহি আছে মোবাইলত। তোমালোকে খেলিছা? আয়ুস আহা, দেখো এয়া মোৰ মাংসটো বনাই হৈ গ'ল। এতিয়া এয়া চাউল ধুই থোৱা হৈছে পোলাওৰ কাৰণে। পোলাওটো পূজা গান গাবা দেই, আজি কি গাবা? চকু পানী ওলাই গ'ল। আৰু এয়া বাচ্চা পানীয়ে কি কৰি আছে, চাই আছো। আমাৰ তুলি আমাৰ আয়ুষ্মান, আয়ুষে কি কৰি আছে? অঁ